So friends সকল স্বাগতম জনাইছো আমাৰ আসাম আইনিং টেক ইউটিউব চেনেলত। So friends আজি মই আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিও লৈ আহিছো। আজি ভিডিওটো মই আপোনালোকক জনাম যে আপোনালোকে ঘৰত কেনেকৈ আপোনাৰ নিজে মাইক বনাব পাৰিব। So friends সকল আপোনালোকে হয়তো নিশ্চয় গম পায় যে ইউটিউব চেনেল খুলিব হলে হয়তো ভাল ক্যামেৰা লাগিব, ভাল মাইক লাগিব, ভাল ট্ৰাইপড লাগিব, ডিএসএলআর ক্যামেৰা হ'ব লাগিব, তেতিয়া আপোনালোকে এটা ভাল প্ৰফেশনাল ভিডিও বনাব পাৰিব আৰু এই ভিডিওটো আপলোড কৰিলে আপোনাৰ লাইক সাবস্ক্ৰাইব সোনকালে বাঢ়িব। সো ফ্ৰেন্ডস আৰু আপোনালোকে হয়তো নিশ্চয় গম পায় যে ঘৰত যদি এইবিলাক আপোনালোকে বিচাৰে তেতিয়াহলে কোনো আপোনালোকক বিশ্বাস নকৰিব যে আপোনালোকে এনেকুৱা ভিডিও বনাই পিনে মোবাইল আগত ফটো দি পিনে এনেকা ফালতুকে লেকচাৰ পিটি পিনে যে আপোনালোকে ইউটিউবত এনেকা কৰিলে ঘৰত যে মানি যাব, তেনেকুৱা আপোনালোক ঘৰত কোনো সহায় নকৰে। একচুয়ালি মোৰো এনেকা কোনো সহায় নকৰে যে এনেকা ধৰি লওক আপোনালোকে ভাবিছে ধৰি লওক ইউটিউব ভিডিও বনোৱাৰ আগত হয়তো মই ভাল ক্যামেৰা আছে, ভাল মোবাইল আছে, ভাল মাইক আছে, ভাল ট্ৰাইপড আছে, এনেকুৱা একো নহয় ফ্ৰেন্ডস সকল। এনেকা কাৰো ঘৰতো সাপোৰ্ট নকৰে যে এনেকুৱা ইউটিউব ভিডিও বনালে, কাৰণ সাপোৰ্ট নকৰে কাৰণ ফ্ৰেন্ডস সকল ঘৰত তেনেকৈ গম নাপায় সোশ্যাল মিডিয়া নেট এইবিলাক ঘৰত মানে বেছিকৈ ভালকৈ বুজি নাপায়, সেইবাবে ভাবে যে এইবিলাক কৰি পিনে এনে টাইম নষ্ট কৰিছে বা আমুক তামুক। তো ফ্ৰেন্ডস সকল মই আজি আপোনালোকৰ বাবে এনেকুৱা এটা বস্তু শিকাবলৈ লৈছো যিটো আপোনালোকে জানি পিনে আপুনি ঘৰতে মাইক বনাব পাৰিব। আৰু আপোনালোকক ধৰি লওক ইউটিউব ভিডিও বনোৱাৰ আগত ধৰি লওক মাইক চাইক এইবিলাক কিনিব একো দৰকাৰ নাই। আপোনাৰ ওচৰত যিটো আছে আপোনালোকে ভাল কন্টেন্ট আপলোড কৰক, আপোনালোকে সোনকালে আপোনাৰ 1K সাবস্ক্ৰাইব হৈ যাব, সোনকালে গ্ৰো কৰিব আপোনাৰ চেনেল। তো ফ্ৰেন্ডস সকল প্ৰথমটো হৈ গ'ল আপোনালোকে কেনেকৈ মাইক ঘৰত বনাব পাৰিব। আপোনাক মই দেখুৱাই দিছো যে মই মোৰ যিটো মাইক মই বেছিকৈ খৰচ কৰা নাই, 10 টকা মান মই খৰচ কৰিছো মাইক এটা বনাবৰ কাৰণে। তো আপোনালোকে তেনেকা কৰিব পাৰিব। কি কৰিব লাগিব মই আপোনালোকক এতিয়া দেখুৱাই দিছো। মোৰ মাইক যিটো মই আপোনালোকক দেখুৱাই দিছো, এইটো আপোনালোকে দেখি পাইছে মই মাইকটো ইয়াত থৈছো আৰু এইটো আপোনালোকে কেনেকা বনাব পাৰিব, এই মাইকটো আপোনালোকে কেনেকা বনাব পাৰিব মই আপোনালোকক দেখুৱাই দিম। এইটো একেবাৰে আপোনাৰ ওচৰতো নিশ্চয় ধৰি লওক হেডফোন থাকিবই। হেডফোনটো আপোনালোকে মোবাইল যেতিয়া কিনিছিলে আপোনালোকে তেতিয়াতো আপোনালোকে নিশ্চয় হেডফোন এটাতো কিনিলেই। সেই হেডফোনটো যদিও বেয়া হৈ গৈছে আপোনালোকে একো টেনশ্যন ল'ব নালাগে, মই আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকে কেনেকা বনাব পাৰিব। আৰু এইটোত আপোনালোকে শুনি পাইছে সাউণ্ড কোৱালিটি কেনেকা আহিছে, তো আপোনালোকে তেনেকুৱা বনাব পাৰিব। তো আপোনালোকে একো কৰিব নালাগে। প্ৰথমতে আপোনালোকে এই চাৰ্টলটো দেখি পাইছে যে এই বস্তুটো আপোনালোকে মাৰ্কেটৰ পৰা আপোনালোকৰ টাউনৰ পৰা গৈ পিনে মোবাইলৰ শ্বপ পৰা এইটো আপোনালোকে বেছি নল'ব, 5-10 টকা মান ল'ব, আপোনালোকে এইটো কিনি ল'ব। এইটো কিনাৰ পাছত আপোনালোকে কি কৰিব, আপোনাৰ ওচৰত যদি এই চাৰ্টলটো যেতিয়া কিনিব আপোনালোকে এনেকৈ ক্লিপো থাকিব বা ঘৰত যদি এনেকুৱা ক্লিপ আছে তো এনেকুৱা আপোনালোকে চিষ্টাৰ মা পৰা এনেকৈ ল'ব পাৰিব। মই এনেকুৱা ইউজ কৰি আছোঁ। তো আপোনালোকে কি কৰিব, মই এইটো আপোনালোকক খুলি পিনে দেখুৱাই দিছোঁ। এই বস্তুটো আপোনালোকে দেখি পাইছে সেইটো হেডফোনৰ হয়, এইটো হেডফোনত থাকে। এইটো স্পীকাৰটো মেইন, মাইকটো আপোনাৰ ইয়াত থাকে, হেডফোনৰ যিটো থাকে যেটো আপোনালোকে এই যিটো কাণত সোমাইটো হেডফোনটো এইটো আপোনালোকে ইয়াৰ পৰা কাটিবও পাৰিব বা মই যিটো আপোনালোকক ক'ম যে আপোনালোকে নেকাটিলে ভাল হ'ব, কাৰণ সেইটো যদি আপোনালোকৰ ভাল মাইক আছে ভাল হেডফোন আছে তেতিয়াহ'লে এইটো আপুনি নেকাটিব, এনেই আপোনাৰ নষ্ট নকৰিব। যদি বেয়া হেডফোন আছে তেতিয়াহ'লে আপোনালোকে কাটি ল'ব। এইটো মোৰ বেয়া হেডফোন হয়, মই এইটোতে ভিডিঅ' বনাই আহিছোঁ, সাউণ্ড কোৱালিটিও ভাল আছে। আপোনালোকে তেনেকৈ এইটো কাটি ল'ব। কটাৰ পাছত আপোনালোকে কি কৰিব, এই যিটো চাৰ্টল এইটো আপোনালোকে কিনি আনিব, সেইটো কি কৰিব এনেকৈ এইটো কাটি, বা যদি আপোনালোকে কাটিব খোজে এই চাৰ্টলটো ইমান প্ৰয়োজন নাই, কিন্তু সেইটো মানে প্ৰয়োজন কি হ'ল আপোনালোকে যেতিয়া ভিডিঅ' ৰেকৰ্ডিং কৰে তেতিয়া সেইটো কি হ'ল নক্সটো যিটো এনেকুৱা বাহিৰত যিটো ফেন চেন চলি থাকে বা চিঞৰ বাখৰ হয় অলপ মানে কম কৰি দিয়ে, ইমানো নহয় যে একেবাৰে আপোনালোকে বয়া মাইক লিখা কাম কৰিব। আৰু তো আপোনালোকে প্ৰথম যেতিয়া ইউটিউব চেনেল খুলিব তেতিয়াহ'লে আপোনালোকে এইটো একদম মানে বেষ্ট হ'ব। আপোনালোকে এইটোৰ দ্বাৰা আপোনালোকে মানে আৰামকৈ বনাব পাৰিব। তো আপোনালোকে এইটো লৈ ল'ব, বেছি দাম নলয়, এইটো 10-5 টকা মান ল'ব, আপোনালোকে মাৰ্কেটৰ পৰা গৈ লৈ আহিব। তাৰপিছত আপোনালোকে কি কৰিব, এইটো একদম চিম্পল ভাগে এনেকৈ সোমাই দিব। তো মই আপোনালোকক সোমাই পিনে দেখুৱাই দিছোঁ। এইটো আপোনালোকে এতিয়া সোমাই দিব, এনেকুৱা দেখি পাইছে। এইটো সোমোৱাৰ পাছত একদম মাইক লিখাই দেখুৱাইছে। তাৰপাছত আপোনালোকৰ ঘৰত যদি এনেকুৱা ক্লিপ আছে বা এনেকুৱা কিবা এটা আছে যদি আপোনালোকে কি কৰিব, চিম্পল ইয়াত লগাই দিব। এনেকুৱা লগাই পিনে দেখুৱাই দিছোঁ। এইটো দেখি পাইছে আপোনালোকে লগাই ল'লে, এনেকুৱা লগাই দিব আপোনালোকে। আৰু চিম্পল যদি এইটো বেছি দীঘল নাথাকে, হেডফোন থাকে না, এইটো বেছি দীঘল নাথাকে, আপোনালোকে এনেকৈ কথা কোৱাৰ আগত এনেকুৱা আপোনালোকে ক'ৰবাত লগাই দিব। মই এনেকুৱা ইয়াত লগাই দিওঁ, আপোনালোকে ইয়াত দেখি পাইছে। তো আপোনালোকে ইয়াত দেখি পাইছে এনেকুৱা লগাই দিলোঁ। আপোনালোকে তেনেকুৱা লগাব পাৰে। আৰু মই এতিয়া আপোনালোকক এইটো খুলি পিনে দেখুৱাই দিছোঁ যিটো মোৰ সাউণ্ড ক্লিপ।
এইটো আপোনালোকে দেখি পাইছে বেছি দীঘল নহয় এইটো ইমানখিনি সৰু মৰু আছে বেছি দীঘলো নাই আপোনালোকে দেখি পাইছে এইটো হেডফোন আছিলে মই কাটি পিনে এইটো মাইক বনাই দিলোঁ সো ফ্ৰেণ্ডছ আপোনালোকে তেনেকা মাইক বনাব পাৰিব একদম ইজিলি তো এতিয়া আপোনালোকে শুনি পাইছে ইয়াৰ ভয়েস কোৱালিটিটো আপোনালোকে ভয়েসটো একেবাৰে ধুনীয়াকৈ আহে আপোনালোকে তেনেকা বনাব পাৰিব সো ফ্ৰেণ্ডছ ভিডিওটো যদি চাই পিনে আপোনালোকে ভাল লাগিলে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা আছামিজৰ টিপ এণ্ড ট্ৰিক ভিডিও আপোনালোকে পাই থাকিব সো ফ্ৰেণ্ডছ আগবাঢ়ো নেক্সট ভিডিওলৈ ধন্যবাদ